নমস্কাৰ, মই মনমিয়ে। মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। অকণমানি ভিডিঅ'টি আজি আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ, যিহেতু আজি এটা ব্ৰেডৰ ৰেচিপি। একেবাৰে সাধাৰণ, শ্বেয়াৰ কৰিবলগীয়া কথা নহয়, তথাপিতো কৰি দিছোঁ। আৰু ব্ৰেডখিনি সৰু সৰুকৈ টুকুৰা টুকুৰকৈ কাটি ল'লোঁ। ইয়াতে দিলোঁ এটা ডিম। ডিমতে মই অকণমান দিলোঁ জালুকৰ গুড়া আৰু ৰেড চিলি পাউডাৰ। ইয়াতে আন্দাজমতে দি দিলোঁ অলপমান নিমখ আৰু ইয়াতে মই দিম অকণমান হালধি, যিহেতু গধূলি সময়ত আমাৰ জুতি ল'বলৈ খুব ইচ্ছা যায় কিবা এটা নিমখীয়া। যিসকলে নিমখ ভাল পায় দেই, তেওঁলোকৰ কথা কৈছোঁ। আৰু সেইবাবে ভাবিলোঁ আজি যিহেতু ব্ৰেড আছিল আৰু ব্ৰেডকে মই এনেদৰে ট্ৰাই কৰোঁ। আৰু অকণমান যিহেতু জালুকৰ গুড়া দিছিলোঁ, বহুত বেছি টেষ্টি হৈছিল, যিহেতু মই আগতে জালুকৰ গুড়া দি খাই পোৱা নাই। আনফালে মই এখন পাতি ল'লোঁ ফ্ৰাই পেন, ইয়াতে দিলোঁ ঘি ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ ইচ্ছা কথা, ৰিফাইন তেল যদি থাকে ৰিফাইন তেল ব্যৱহাৰ কৰিব পাৰে, যিহেতু মই ঘিত বিশেষকৈ ৰেচিপিটো বহুত বেছি ভাল লাগিল। আৰু প্ৰায় মই এই এনেকুৱা ধৰণৰ ৰেচিপিত ঘি ব্যৱহাৰ কৰোঁ। আৰু ইয়াতে মই এতিয়া এখন এখনকৈ লেটিয়াই লেটিয়াই যিকেইটা ব্ৰেডৰ টুকুৰা আছিল এই টুকুৰাকেইটা ধুনীয়াকৈ লেটিয়াই লেটিয়াই দুয়োফালে ধুনীয়াকৈ লগাই লৈ ইয়াতে এখন এখনকৈ ফ্ৰাই পেনখনত দি দিলোঁ। আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণেও, মানে ল'ৰা ছোৱালীবিলাকে বিশেষকৈ খাই বহুত বেছি ভাল পাব এনেদৰে যদি আপোনালোকে ট্ৰাই কৰি দিয়ে। মই ভাল পালোঁ, ডাঙৰো ভাল পাব, ল'ৰা ছোৱালী বুলিয়ে নহয় অকল। আৰু এইখিনি দেখিছে একেবাৰে কম সময়তে মোৰ ব্ৰেডৰ ৰেচিপিটো হৈ গ'ল। একেবাৰে যিহেতু কম সময় লাগে, বৰ বেছি দেৰি নকৰিব। যদি সময় সুবিধা আছে তেতিয়াহ'লে ট্ৰাই কৰক। আৰু কেনেকুৱা পালে ৰেচিপিটো খাই মোক কমেণ্ট কৰি জনাবলৈ নিশ্চয় নাপাহৰিব। আৰু এইফালে মোৰ অলৰেডি হৈ গ'ল, একেবাৰে কম সময়, একেবাৰে সময় নালাগে, দেখিলে মই দেখাই দিলোঁ আপোনালোকক। আৰু যিহেতু গধূলি আমাৰ খুব ইচ্ছা যায় কিবা এটা খাবলৈ, আৰু ট্ৰাই কৰিব আপোনালোকে, খুব জল্দাজল্দি হৈ যায়। আৰু ভিডিঅ'টো আজি মই ইমানতে সামৰি দিছোঁ। অকণমান চচ লৈ ল'ব লগতে, আৰু বেছি টেষ্টি হয়। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।